Hello everyone, welcome to the channel. আজি ভিডিওটো ক্লাস 12 ষ্টুডেন্ট সকলৰ বাবে হয়। তোমালোকে ভিডিও দিবলৈ ৰিকুৱেষ্ট কৰি আছিলা, তো মই ভাবিলো এটা ভিডিও বনাই দিওঁ। ক্লাস 12ত ফিজিক্স নো কিদৰে পঢ়িব লাগে, ফিজিক্স বহুতে টান পায়, গতিকে ফিজিক্সটোৰ কাৰণে এটা ভিডিও বনাই দিছোঁ। যিসকল ক্লাস 12ত ষ্টুডেন্ট আছে তোমালোকক মই ফাৰ্ষ্ট কেইটামান সাজেশন দিব বিচাৰিছোঁ। তোমালোকে এতিয়া 1 মিনিট সময় ওয়েষ্ট কৰিব নোৱাৰা। কমপ্লিট মানে গোটেই ক্লাস 12ৰ সময়খিনিত বহুত ইম্পৰ্টেন্ট হয়। 1 মিনিট সময় এটা ওয়েষ্ট কৰোঁতে তোমালোকে ভাবিব লাগিব। বহুতৰ ক্লাছ থাকে দিনত, বহুতৰ কোচিং থাকে, তাৰ কাৰণে তোমালোকে যদি পঢ়াৰ কাৰণে বেষ্ট সময় উলিয়াব বিচাৰা, বেষ্ট সময় হ'ব তোমালোকৰ বন্ধ দিনকেইটা। দেওবাৰে বন্ধ থাকে বা কিবা বন্ধৰ দিনত বন্ধ থাকে, সেই বন্ধ দিনকেইটাত গোটেই দিনটো পঢ়িব লাগিব। বন্ধৰ দিন বুলি বহুত ষ্টুডেণ্ট এনেকুৱা থাকে, ক'ৰবাত ফুৰিব যায়, ক'ৰবাত এনেই ফ্ৰেণ্ডছৰ লগত মুভি চাব যায়, কিবা কৰিব যায়। ক্লাছ 12টো সেইটো কাৰণে একেবাৰে সময় নহয়। সেইখিনি তুমি ক্লাছ 12 পাছ কৰাৰ পিছত বহুত সময় পাবা লাইফত, তেতিয়াও কৰিব পাৰা। কিন্তু এইখিনি দিন তুমি 1 মিনিট এটা ওয়েষ্ট কৰোঁতে ভাবিব লাগিব। মই যেতিয়া ক্লাছ 12ত আছিলোঁ মই ৰাতি 2-3টালৈকে পঢ়োঁ আৰু ৰাতিপুৱাতো ক্লাছ থাকে। কিন্তু তাৰ উপৰি মই বন্ধ দিনটো গোটেই দিনটো মানে বন্ধ দিনতে বেছিকৈ পঢ়িছোঁ। মোৰ কাৰণে পঢ়াৰ আটাইতকৈ বেছি ভাল দিন আছিলে বন্ধৰ দিনটো। বহুত ষ্টুডেণ্টে এইটো ৰিজন দিয়ে যে মই দিনত ভালদৰে পঢ়িব পাৰোঁ, ৰাতি ভালদৰে পঢ়িব নোৱাৰোঁ। মানে দিনত পঢ়িব নোৱাৰে, সিহঁতে সন্ধিয়া পঢ়ে। এইটো কি ৰিজন হ'ল? যেতিয়াই মন যায় তেতিয়াই পঢ়িব লাগে ন। আৰু সময় লৈ কোনো কথা নাই, তুমি বন্ধ দিনটো ইউটিলাইজ কৰিবই লাগিব। যিকেইটা বন্ধৰ দিন হয় সেই বন্ধ দিনকেইটাত এটলিষ্ট 10-12 ঘণ্টা তুমি পঢ়িবলৈ চেষ্টা কৰা এতিয়াৰ পৰা, নহ'লে 12ত ভাল ৰিজাল্ট কেতিয়াও নহয়। ফিজিক্সটো কিদৰে পঢ়িব লাগে মই যদি কওঁ, ফিজিক্সটো বহুতে মানে টান পায়, পিছলৈ গৈ পৰীক্ষাত টান পেপাৰ আহিছে বুলি বহুতে কয় প্ৰত্যেকবাৰে। কিন্তু যদি বুজি পেলাই কৰা তাৰ বাহিৰে তেতিয়া তুমি ফিজিক্সত একো টেনশ্যন ল'ব নালাগে। আৰু ফিজিক্সত NCERT কিতাপখন যদি তুমি চোৱা, NCERT অলপ টান লেংগুৱেজত থাকে বা কিছুমান টান বস্তু থাকে। চ' যদি তুমি ডাইৰেক্ট NCERT কিতাপখন উলিয়াই লোৱা, তুমি বুজি নাপাবা একো বস্তু। তাৰ কাৰণে তুমি অলপ ভালকৈ বুজি কৰিব লাগিব, অলপ ভালকৈ বুজোৱা যে মানে যিবিলাক কিতাপ সেইবিলাক পঢ়িব লাগিব। এতিয়া কিছুমান কলেজত ভালদৰে পঢ়াই দিয়ে, তো সিহঁতৰ কাৰণে কোনো চিন্তা নাই। কিন্তু যিসকল ষ্টুডেণ্টৰ কলেজত ভালদৰে নপঢ়ায়, তোমালোকে কিদৰে পঢ়িবা? ফিজিক্সটো কিন্তু মুখস্থ কৰি যোৱা বস্তু নহয়। এখন ৰেফাৰেঞ্চ গোটাই লোৱা ফিজিক্সৰ কাৰণে, SL আৰোৰা হওক বা প্ৰদীপ হওক, এখন ৰেফাৰেঞ্চ গোটাই লোৱা। তাৰ পৰা তুমি ভালদৰে ফিজিক্সখিনি চাই পঢ়িব পাৰিবা। আৰু আজিকালি ইউটিউবত চব বস্তু উপলব্ধ হয়। তো কিবা এটা টপিক বুজি পোৱা নাই, ফাৰ্ষ্ট কেনেকৈ পঢ়িবা চোৱা। মই কেনেকৈ পঢ়িছিলোঁ, আমাৰ টাইমততো বাৰু ইউটিউব নাছিলে, তো তেতিয়া আমি মোবাইলত চাব নোৱাৰোঁ। ফাৰ্ষ্ট NCERT কিতাপখন উলিয়াই লওঁ, কাৰণ মই জানো যে NCERT বাহিৰৰ পৰা বেলেগ নাহে। NCERT যি টপিক আছে সেইখিনিয়ে আহিব পৰীক্ষাত। হয় নতুন বস্তু দিব, মানে সেই টপিকটোৰ ভিতৰৰ পৰাই বস্তু দিব, কিন্তু NCERT পৰাই আহিব টপিকখিনি। তো NCERTখন উলিয়াই লওঁ। আৰু মই জানো NCERTত ভালদৰে লিখা নাথাকে, ভালদৰে বুজি নাপায়। NCERT কিতাপখন উলিয়াওঁ আৰু এফালে ৰেফাৰেঞ্চ বুকখন উলিয়াওঁ। তাৰপিছত সেই টপিকটো মই ৰেফাৰেঞ্চ বুকত চাই পঢ়োঁ। তাৰপিছতে ফাৰ্ষ্ট কি কৰোঁ, ডেফিনেশ্যনবিলাক লিখোঁ। কিছুমান ইম্পৰ্টেণ্ট ডেফিনেশ্যন আছে ৰেফাৰেঞ্চ বুকখনত, ধুনীয়াকৈ ডেফিনেশ্যনবিলাক লিখা থাকে। এখন বহি বনাই লোৱা ধুনীয়াকৈ ফিজিক্সৰ, ডেফিনেশ্যনবিলাক লিখোঁ। ছেকেণ্ডত ফিজিক্সৰ ইম্পৰ্টেণ্ট কি হয়, ডেৰিভেশ্যন। কিবা এটা ফৰ্মুলা আহিছে, কেনেকৈ ডিৰাইভ কৰিছে। ৰেফাৰেঞ্চ বুকত ধুনীয়াকৈ ডেৰিভেশ্যনটো লিখা থাকে। ষ্টেপ বাই ষ্টেপ লিখিবা, প্ৰত্যেক ষ্টেপবিলাক ধুনীয়াকৈ বুজি হা, নুবুজিলে লাভ নাই। আৰু যদি তুমি বুজি নোপোৱা, এতিয়া তুমি ইউটিউবত চাৰ্চ কৰিব পাৰা। সেই টপিকটো ধৰা তুমি বুজি পোৱা নাই, যে কুলম্বছ লৰ কিবা এটা ডেৰিভেশ্যন আছে, কুলম্বছ ফৰ্মুলা। তুমি ইউটিউবত চাৰ্চ কৰা কেনেকৈ ডেৰিভেশ্যনটো হৈছে। তো ইউটিউবত চাৰ্চ কৰি তুমি বুজিলা, তাৰপিছত তুমি ৰেফাৰেঞ্চ বুকখনৰ পৰা ধুনীয়াকৈ লিখি থৈ দিলা ডেৰিভেশ্যনবিলাক, তেনেকৈ কৰা। তাৰপিছত ইম্পৰ্টেণ্ট হ'ল নিউমাৰিকেলবিলাক। ফিজিক্সৰ নিউমাৰিকেলবিলাক ইম্পৰ্টেণ্ট হয়। চ' নিউমাৰিকেল কেনেকৈ কৰিবা, প্ৰথম তোমালোকে টাৰ্গেট কৰিব লাগিব নিউমাৰিকেল NCERTখিনি। ৰেফাৰেঞ্চ বুকত বহুত নিউমাৰিকেল থাকিব, সহজ নিউমাৰিকেল থাকিব। তুমি ৰেফাৰেঞ্চৰ নিউমাৰিকেলখিনি কৰাৰ আমাৰ মনটোৱে সদায় কি বিচাৰে, যিবিলাক সহজ হয় সেইবিলাক কৰিব বিচাৰে ন। আমি ৰেফাৰেঞ্চত থকা নিউমাৰিকেলবিলাক কৰিব চাম, কিন্তু সেইটো কথা নহয়। ফাৰ্ষ্ট NCERT নিউমাৰিকেলছবিলাক কৰিব লাগিব, কাৰণ NCERT পৰাহে আহিব। তুমি NCERT কিতাপখন উলিয়াই লোৱা, তাত যিবিলাক অংক আছে সেইবিলাক কৰিব চেষ্টা কৰা। কোনোবা এটা অংক পৰা নাই, তুমি ইউটিউবত চোৱা যে NCERT চলিউশ্যন বুলি, এইটো চেপ্টাৰ NCERT চলিউশ্যন, ইউটিউবত চোৱা আহি যাব ধুনীয়াকৈ। বা তুমি ডাইৰেক্ট গুগলত মাৰি দিয়া এইটো চেপ্টাৰ NCERT চলিউশ্যন, ধুনীয়াকৈ আহি যাব। তাৰ পৰা তুমি চাই কৰি থাকা। তেনেকৈ তুমি NCERT আৰু ৰেফাৰেঞ্চ বুক মিলাই ধুনীয়াকৈ পঢ়ি পেলাই কৰি গৈ থাকিব পাৰা। আৰু কাৰোবাৰ যদি JEE নীটত দিয়াৰ মন আছে, তোমালোকে কি কৰিব পাৰা, এখন MCQ বুক গোটাই ল'ব পাৰা। JEE বাবে MTG কিবা প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনৰ বুক, বা নীটৰ বাবে NCERT ফিংগাৰ টিপছ ফিজিক্স, সেনেকুৱা। মই JEE নীটৰ বিষয়ে অলৰেডি ডিটেইলছত কোৱাই আছে, গতিকে সেইটো কাৰণে বাৰে কৈ থকা নাই। 12ত আমি বেছিকৈ কিন্তু বৰ্ড এক্সামতে ফ'কাছ কৰাটো উচিত, কাৰণ 12ত আমাৰ বৰ্ডৰ কাৰণে সময় কম থাকে মানে। গতিকে ফিজিক্সটো ভালদৰে বুজি কৰা। ডেৰিভেশ্যনবিলাক ইম্পৰ্টেণ্ট হয়, তাৰ উপৰি নিউমাৰিকেলবিলাক ইম্পৰ্টেণ্ট হয়। ডেফিনেশ্যনবিলাকো মনত ৰাখিব লাগিব, ইমান বেছিও নালাগে, কিন্তু হ'লেও ডেফিনেশ্যন আৰু ইউনিটছ এইবিলাক বস্তু মনত ৰাখিব লাগিব। তাৰ কাৰণে তুমি NCERTখন আমাৰ মেইন হয়। আৰু NCERTত যিবিলাক বস্তু বুজি নোপোৱা, ইউটিউব আৰু ৰেফাৰেঞ্চ বুক
এই দুটা বস্তু ইউজ কৰি থাকা তাতকৈ বেছি ইম্পৰ্টেণ্ট হয় সময় নষ্ট নকৰিবা বাকি সব বস্তু বাদ দি একেদিন এটলিষ্ট পঢ়া শুনাত মন দিয়া ছ'চিয়েল মিডিয়াৰ পৰা অলপ আঁতৰি থাকা ফেচবুক ইনষ্টাগ্ৰামে তোমালোকক লাইফত নোখোৱাই ঠিক আছে ফেচবুক ইনষ্টাগ্ৰাম ইউটিউব এইবিলাকৰ পৰা আঁতৰি পেলাই অন্ততঃ ভালদৰে পঢ়া শুনাত মন দিয়া যাতে ৰিজাল্টৰ দিনা কান্দিব নালাগে ৰিজাল্টৰ দিনা মা দেউতাই যাতে হাঁহিব নালাগে এটলিষ্ট তোমাক লৈ প্ৰাউড কৰিব পাৰে যাতে সেইদিনা আজি তুমি মোবাইলত কাৰোবাৰ লগত মেছেজত বিজি হৈ আছা কিন্তু যেতিয়া তোমাৰ ৰিজাল্ট বেয়া হ'ব তোমাৰ ওচৰত কোনো নাহে ঠিক আছে তোমাক কোনো সাপোৰ্ট নকৰে যাৰ লগত তুমি আছা তাইও তোমাক এৰি থৈ গুচি যাব গতিকে এইবিলাক বস্তু বাদ দি পঢ়া শুনাত মন দিয়া লাইফত নিজৰ কেৰিয়াৰটো ডাঙৰ কৰা আৰু ইমানখিনি কথা হয়তো তোমালোকে ক্লাছ 12 পালা এখিনিতো তোমালোকে নিজেও বুজি পোৱা গতিকে মা দেউতাৰ মুখলৈ চাই পেলাই অন্ততঃ কষ্টখিনি কৰি থাকা বাহিৰৰ সব বস্তু বাদ দিয়া বিয়া সভা পূজা IPL আহিব তাৰপিছত এতিয়া ৱৰ্ল্ড কাপ চলি থাকিব এইবিলাক সব বাদ দিয়া ভালদৰে পঢ়া শুনাত মন দিয়া লাইফত ৱৰ্ল্ড কাপ IPL বহুত টাইম আহি থাকিব আৰু আমি যেতিয়ালৈকে জীয়াই থাকিম ৱৰ্ল্ড কাপ IPL চলিয়ে থাকিব কিন্তু এই ক্লাছ 12ৰ পৰীক্ষাটো বা ক্লাছ 10ৰ পৰীক্ষাটো এইবিলাক কেতিয়াও নাহে গতিকে সব বাদ দি পঢ়া শুনাত মন দিয়া সবৰে ভাল হ'ব